জীৱন বোলে কচুপাতৰ পানী একো লাভ নাই অহংকাৰ কৰি তুমি যিমানেই নেদেখুৱা শক্তি অকণমান জোৰকৈ বতাহ বলিলে তুমি যাবাগৈ পৰি ও জীবন কচুপাতৰ পানী বুলি কয় অলপ জোৰকৈ বতা বলিলে পৰি যাবই আলু আদা বিলাহী মিহি মিহিকৈ কাটি বনালো মই চাটনি জুতি লগাই খাব লওঁতে ভাঙি গ'ল টোপনি এ মজা গুল্লু এনেকৈ তিলৌ তিলৌ কৈ বিনা মতলবত ঘূৰি ফুৰোতে হাঁহি ধেমালি কৰোতে আধা জীৱন গুচিয়েই গ'ল নহয়নে হয় এনেকে হাঁহি ধেমালি কৰি থাকোতে আধা জীৱন গুচিয়েই গ'ল তহঁতিনো কেনেকে জানিলে আধা জীৱন গুচি গ'ল বুলি এতিয়া চালা আধা জীৱনেই গুচি গ'ল না 90% জীৱনেই গুচি গ'ল না নে 99.99999% জীৱনেই গুচি গ'ল কেনেকে জানিম হে কি জানিবা আমি কালিলৈয়ে মৰি যাওঁ কেতিয়াবা এতিয়াই মৰি যাওঁ কি ঠিক সেইকাৰণে কিমান গুচি গৈছে সেইটো কোৱাৰ একো দৰকাৰ নাই যিমানলৈকে জীয়াই থাকে বাছ বিন্দাছ জীয়াই থাকা এ মজা গুল্লু মোৰ পলিটিচিয়ান হোৱাৰ সপোনটো সপোন হৈয়ে ৰ'ব নেকি কি পলিটিচিয়ান আৰু সেইটো তই অতো কিয় মই নোৱাৰিম নেকি কি জানি পাৰিবতো লাগে কি পাৰিবতো লাগে হা কি পাৰিবতো লাগে ই চালা বেটা জীৱনত এলপি স্কুলৰ বাৰান্দা গছকি পোৱা নাই ই আকৌ পলিটিচিয়ান হয় কথা শুন আৰে ৰখি পলিটিচিয়ান হ'বলৈ এলপি স্কুলৰ বাৰান্দা গছকিব নেলাগে নহয় বাছ মিঠা মিঠাকে কথা ক'ব জানিলেই হ'ল হয় নেকি হয়তো দেচোন তেনেহ'লে তই শুনাইছা কেনেকৈ মিঠা মিঠাকে কথা কবি তই আচ্ছা তেনেহ'লে তই শুনি যা মই যদি কেনেবাকৈ ক'ৰবাত মিটিঙে মাটাঙে গ'লে এনেকৈ মিঠা মিঠাকে ভাষণ দিম মেৰে প্যাৰে ভাই আৰু বেহেনো আপোনালোকে কাণ পাতি শুনো হা মই আপোনালোকে কাৰণে এইটো কৰিম সেইটো কৰিম আমুক কৰেগা তামুক কৰেগা মুঠতে মে আপোনালোকে সাरे दुख कष्ट खेदाई देगा ऐसा खेदेगा हाथ में लकुटी लोई लोई के खेदेगा तो खेदेगा इतना दूर में खेदेगा जब से वो आंखों घुरी नहीं आई पाएगा बस अपना लोग के प्यारे प्यारे हाथों अंगुली से मेरे नाम में दबाई के मुझे जिताई दो बस उसके बाद कमाल छाई जाओ বাহ গল্লু বাহ কি মজা ভাষণ লাকুটি লৈতো খেদিব নিশ্চয় কিন্তু খেদিব উল্টাই তোমাক চালা ভঙা চিঙা হিন্দীৰ সৈতে তই ভাষণ দিবি নাই ৰখি এইটো জাস্ট এক্সাম্পল হে নহব তুমি যদি এক্সাম্পলতে পাছ হ'ব নোৱাৰা তেন্তে তাতনো কি পাছ হ'বা হে তো তই এক্সাম্পলতে পাছ হ'ব নোৱাৰিলি তেন্তে কি পলিটিচিয়ান হ'ব বাবলু বেলেগ ট্ৰাই কৰ তই তেনেহ'লে মই হ'ম ইঞ্জিনিয়াৰ তেন্তে তুমি কোৱাচোন ইঞ্জিনিয়াৰৰ কাম কি তই বৰ প্ৰশ্ন কৰ ৰখি কচোন দে ময়ো শুনি চাওঁ ইঞ্জিনিয়াৰৰ কাম কি মানে আচলতে মানুহবোৰক যদি সুধো যে তই ডাঙৰ হৈ কি কৰিবি বুলি তেতিয়াতো প্ৰায় ডক্টৰ ইঞ্জিনিয়াৰ হ'ম বুলি কোৱা শুনো সেইকাৰণেহে ময়ো ইঞ্জিনিয়াৰ হ'ম বুলি ক'লো ডক্টৰৰ কামটোতো কি সেইটো মই জানো কিন্তু ইঞ্জিনিয়াৰৰ কামটো বা কি সেইটো নেজানোৱেই নহয় আচ্ছা যোনে ইঞ্জিন ঠিক কৰে সেয়াই হ'ল ইঞ্জিনিয়াৰ মজা তই বনিবি আচল ইঞ্জিনিয়াৰ তই হবি ইঞ্জিনিয়াৰ অফ দা এয়াৰ তই কথাটো প্ৰশংসা কৰি কলি নে ঠাট্টা মাৰি কলি ৰখি ভালকৈয়ে কৈছো দে বুজাবোৰে বুজিছে নহয় মজা বাৰু ঠিক আছে তেনেহ'লে মই তোমাক টাস্ক এটা দিওঁ তই কৰিব পাৰিবিনে প্ৰথমতে টাস্কটো কৈ ল বাৰু ধৰি লোৱা তই এজনী ছোৱালীক বহুত ভাল পাইছিলি কিন্তু গলতিছে তোৰ কিবা গলতি হৈ যোৱাৰ বাবে ছোৱালীজনীয়ে তোমাক এৰি থৈ গ'ল তই এতিয়া কেইদিনমানৰ পাছত ছোৱালীজনীক ফোনত কেনেকৈ ক্ষমা খুজিবি কান্দি মই আৰামছে পাৰিম এইটো কৰিব দে পাৰা যদি কোৱা অ'কে মই মৰমতে ছোৱালীজনীক নৌ বুলি মাতিম হা আৰে নৌ মাতা চৌ মাতা কলিজা মাতা মইনা কলিজা মাতা বেবী মাতা চেৰি মাতা এন মাতা টেন মাতা আমুক মাতা তামুক মাতা একো আপত্তি নাই তুমি মুঠতে শুনাই যোৱা অ'কে শুনি যোৱা নৌ মই মানিছো মই ভুল কৰিলো কিন্তু তুমি শুধৰাই দিব পাৰিছিলা হয় ন কিন্তু তুমি শুধৰাই নিদিয়াকে আঁতৰি গলা তুমি এবাৰ ভাবিছানে মই কেনেকৈ আছো দিনে ৰাতিয়ে প্ৰতিটো ক্ষণ কান্দি মই ভাগি পৰিছো মোক সাৰথিৰ দৰকাৰ মোক তোমাৰ সঁহাৰি লাগে নৌ প্লিজ মোক ক্ষমা কৰি দিয়া নৌ মই ভুল কৰিলো বুলিয়ে তোমাৰ মোৰ প্ৰতি থকা মৰম ভাল পাবৰ শেষ হৈ গ'ল নে তোমাৰ মোলে এবাৰো মনত নপৰে নে তুমি অকণমানো কান্দা নাই নে মই যেনেকৈ দিনে ৰাতিয়ে কান্দি আছো আজি অতদিনৰ ভাল পোৱা তুমি হঠাৎ কেনেকে পাহৰি যাব পাৰা নো হয়তো তুমি খং অভিমান কৰি আছা কিন্তু এতিয়াতো খং অভিমান এৰি দিয়া মই নোৱাৰিছো তোমাৰ অবিহনে থাকিব প্লিজ মোক ক্ষমা কৰি দিয়া প্লিজ মজা ৰখি মজা তই কিন্তু ধেমালিতে ইমোচনেল কৰি গলি দেই সঁচাকেও মোৰো চকু পানী বব ধৰিছিলেগেই তুমি পাৰিবা ৰখি তুমি পাৰিবা মই পাৰোতো এক্সকিউজ মি
হয় অনুগ্ৰহ কৰি জনাবচোন মানে এইখন গাঁৱৰ নামেই জীৱনৰ ৰং হয়নে হয় হয় এইখনেই আমাৰ অতিকৈ মৰমৰ গাঁও জীৱনৰ ৰং পিছে আপুনি কোন মই বাবু ষ্টাইলিছ বাবু হয় হয় আমি দেখোতেই গম পাইছো মানে আপোনাৰ কাপোৰ কানি দেখোতেই গম পাইছো যে আপুনি অলপ ষ্টাইলিছ বুলি কিন্তু আজি আপোনাক প্ৰথমবাৰ দেখিছো যেন লাগিছে প্ৰথমবাৰ দেখিলেতো প্ৰথম দেখা যেনে লাগিব না নাই নাই আপুনি ভুল ভাবিছে মানে আমাৰ গল্লু খাতৰা বস্তু কেতিয়াবা ই মানে প্ৰথমবাৰ দেখোতেই তৃতীয়বাৰ দেখা যেন লাগে হয় নেকি হয়তো কাৰণটো কিয় সোধক কিয় কাৰণ আমাৰ গুল্লুৱে তৃতীয় শ্ৰেণীত তৃতীয়বাৰ ফেইল হৈছিলে সেইকাৰণে কেতিয়াবা প্ৰথমবাৰ দেখোতেই তৃতীয়বাৰ দেখা যেন লাগে হ'ব অচিনাকি মানুহৰ আগত ইমান টানকে হাঁহিবলৈ লাজ নালাগে নে আপোনাৰ কিহৰ লাজ আকৌ হাঁহিবলগীয়া কথাত চিনাকি অচিনাকি হলেও হাঁহিবই লাগে নে কি কোৱা হয় হেৰি তোমালোক দুজনৰ নামটো জানাই নাই নহয় মই বাবলু আৰু মই ৰখি তোমালোকক লগ পাই বহুত ভাল লাগিল আমাৰো ভাল লাগিল পিছে আপুনি আমাৰ গাঁৱত কিয় আহিছিল বা মানে মই আজিৰ পৰা এইখন গাঁৱতেই থাকিম হয় নেকি আপুনি অকলে আহিছেনে নাই আমাৰ গোটেই পৰিয়ালটোৱে আহিছে গোটেই পৰিয়াল মানে আপোনাৰ ল'ৰা ছোৱালীবোৰ নি হাউ ডেয়াৰ ইউ গুল্লু মই এতিয়ালৈকে বিয়াই পতা নাই মোৰ কেনেকৈ ল'ৰা ছোৱালী হ'ব কি আপুনি এতিয়ালৈকে বিয়া পতাই নাই নাই পতাতো কিন্তু কিয় কিয় মই কি এই ফুলকুমলীয়া বয়সতে বিয়া পাতিম নেকি ফুলকুমলীয়া বয়সতে চালা দেখোতেতো বহুত ডাঙৰ যেন লাগিছে আৰু দাঢ়িও গজিলে কিন্তু ফুলকুমলীয়া বয়স বুলি কৈছে যে কেনেবাকৈ ইয়াৰ মাথাটো অলপ খেৰেক টাইপৰ নেকি হেৰি এনেই আপোনাৰ বয়সটো কিমান হ'লনো হেৰি 18+। 18+ নহয় চাগে মানে এইটো ছোৱালীবোৰক কোৱা বয়স কিন্তু আপোনাৰ আচল বয়সটো কিমান হ'ল হেৰি যোৱা 12 বছৰ আগতে মোৰ বয়স 20 বছৰ আছিল কি যোৱা 12 বছৰ আগতে 20 বছৰ আছিল তাৰ মানে এতিয়া 20ৰ লগত আকৌ 12+ 20ৰ লগত যদি 12+ হয় 21 22 23 24 25 26 27 28 29 30 31 32 তাৰ মানে আপুনি এতিয়া 32 বছৰীয়া লাহে কোৱা চিঞৰি ক'লে বেলেগে শুনিব নহয় বেলেগে শুনিলেনো কি কব বাছ ইমান কব যে এইটো 32 বছৰীয়া বিয়া নপতা আধা বুঢ়া বুলি কি আধা বুঢ়া গুল্লু মানুহক তেনেকে কয় নেকি সৰি কোৱা সৰি বাবু আই এম এক্সট্ৰিমলি সৰি ষ্টাইলিছ বাবু ইটছ অকে আগলে আৰু নকবা হা নকওঁ দে আচ্ছা তাৰমানে ইমান যে টিপটপকে ষ্টাইলিছ কৰাৰ কাৰণটো সেইটো ন মোৰ ষ্টাইল দেখি ছোৱালীবোৰে মোক পচন্দ কৰে কিন্তু বয়সৰ কথা শুনাৰ লগেই পলাই যায় সেইকাৰণেহে মই ছোৱালীবোৰক 18+ বুলি কওঁ বাৰু ঠিক আছে ষ্টাইলিছ বাবু আমি কেতিয়াবা তোমাক সৰি আপোনাক ছোৱালীবোৰৰ লগত চিনাকি কৰি দিলেও 18+ বুলিয়েই ক'ম অ'কে আমি এতিয়া বন্ধু হ'ব পাৰোঁনে বন্ধু হ'ব পাৰোঁনে মানে বন্ধু হ'লোৱেই আৰু অলৰেডি তেন্তে বন্ধু হ'লো যেতিয়া তহঁতি মোকো তোমাক বা তই বুলিয়ে মাতিবি অ'কে তেন্তে ব'ল ষ্টাইলিছ বাবু আমাৰ গাঁওখন অকণমান দেখুৱাই আহোঁ বল